এগৰাকী নিহকিন অসহায় মহিলা। এটা নিৰ্দেশে মহিলাগৰাকীক কৰি তুলিছে বাকৰুদ্ধ। আৰক্ষীৰ কাষ চাপিও পোৱা নাই কোনো সুদুত্তৰ। এওঁ জুৰি শৰ্মা। মহানগৰীৰ গুচ্ছামী ছাৰ্ভিচত কিছুদিন আগলৈকে পদপথত থকা এখন দোকান দি পৰিয়াল চলাইছিল তেওঁ। থাকিবলৈ ঘৰ মাটি নথকা সময়তে 2013 চনত এইটো ঘৰ ৰখীয়া হিচাপে ৰাখিছিল কল্যাণ বৰুৱা নামৰ এজন লোকে। মহিলাগৰাকীৰ লগত আছিল স্বামী, পুত্ৰ আৰু জীয়ৰী। কিন্তু মহিলাগৰাকীৰ স্বামী আছিল নিচাসক্ত। 2022 বৰ্ষত জুৰি হাস্পতালত থকা অৱস্থাত ঘৰটো ডিঙি চেপি হত্যা কৰিছিল নিজ পিতৃয়ে। লগত সহযোগ কৰিছিল আন কেইজনমান দুৰ্বৃত্তই। কিন্তু সেই দুৰ্বৃত্ত আজি পৰ্যন্ত গ্ৰেপ্তাৰ নহ'ল। আৰক্ষীৰ জালত পৰিল নিচাসক্ত পিতৃ। পুত্ৰৰ পাছত এইবাৰ টাৰ্গেট কৰিছে মাতৃক। প্ৰতিদিনেই জুৰি শৰ্মাক ঘৰটোৰ পৰা খেদিব খোজাৰ লগতে চলাই আহিছে শাৰীৰিক মানসিক নিৰ্যাতন। মোৰ ল'ৰাটোক ঘৰৰ ভিতৰতে অস্ত্ৰ ব্যৱহাৰ কৰি মাৰপিট কৰি ল'ৰাটোক শেষ কৰি মোৰ হাজবেণ্ডে, মই সেই সময়ত মেডিকেলত থকা সময়ত মোৰ ছোৱালীটো ছিৰিয়াছৰ কাৰণে মোক বাথৰুমত সোমাই মোৰ হাত ভৰিয়ালে এইবিলাক কাটি গাই দিছিল। মোৰ দাঁত আনিকে ধৰাতে মোৰ এইবিলাক কটা গৈছিল। কিন্তু মোৰ স্বামীয়ে কিন্তু সেই না সি মদ পা সি মদ ভাং ড্ৰাগছ জোৱা চব কৰি আহে আৰু বিভিন্ন কেলেংকাৰীত জড়িত আছে। একে সময়তে ঘৰটোৰ গৰাকীৰ পুত্ৰয়ো ফোনযোগে মহিলাগৰাকীক 2 মাহৰ ভিতৰত ঘৰ খালী কৰিবলৈ নিৰ্দেশ দিছে। গুচি যাব দিছে ইহঁতে লগাই লগাই। কিন্তু মই কি কাৰণত খেদে মই এইটো আজি কলকৈ জানা নাই। কিন্তু মই এই ব্যক্তি যে মই নিধৰুৱা ব্যক্তি এটা মই ক'ত যাম, মই কি কৰিম? মই এনা সৰু সুৰা এখন দোকান আছে, গান চানো গাইছিলোঁ। এতিয়া এলা দুখতে মই গান চানো এতিয়াও গাব বহুত দিন গাব যোৱা নাই আৰু। এনে অৱস্থাত এতিয়া মহা বিপদত পৰিছে জুৰি শৰ্মা। কোনফালে যুঁজিব, কাৰ লগত যুঁজিব? সকলোৱে যেন এতিয়া টাৰ্গেট কৰি মহিলাগৰাকীক হাৰাশাস্তি কৰিছে। পুলিচ প্ৰশাসনে মোক ফোন কৰিলাক। ফোন কৰোঁতে মই ক'লোঁ আপোনালোকে ওচৰৰ পাজৰৰ মানুহক সুধি চাওক। কিন্তু পুলিচ প্ৰশাসনেও আজিলৈকে সোধাও নাই, গুৰুত্ব দিয়া নাই, চি চি কেমেৰা আছেনে একো চোৱা নাই। দুৰ্ভগীয়া মহিলাগৰাকী চানমাৰী আৰক্ষীৰ কাষ চাপিছে যদিও কোনো সুফল পোৱা নাই। একমাত্ৰ ভগৱানকে সাৰথি কৰি অপেক্ষা কৰিছে ন্যায় পোৱাৰ আশাত। বীৰিন চি কুমাৰ ডেকাৰ ৰিপৰ্ট,